তো গাইজ আজি আপোনালোকক দেখুৱাম এখন হোটেল য'ত ডিব্ৰুগড় টাউনৰ মাজমজিয়াতে আছে এখন ধুনীয়া হোটেল য'ত আপোনালোকে 2000 টকা ডিলাক্স ৰুম ডাবল বেডৰ পাই যাব আৰু ছিংগল ৰুম ডিলাক্সৰ পাব আপোনালোকে 1500 টকাত বা 1000 টকাত আৰু লগতে ইয়াৰ খাদ্যবিলাক চাবচোন কি ধুনীয়া ধুনীয়া দিছে তো গাইজ এইফালে দেখিছে আমাৰ মাজত খানা ৰেডি হৈ গ'ল একদম জিলিমিলি শাকৰ পৰা খুতৰা শাকলৈকে কচু থুৰি আৰু গাহৰি মাংস তো এইফালে দেখিছে কি ধুনীয়া গাহৰি মাংস পিচ ৱাও ডাঙৰ ডাঙৰ অসমত বিশেষকৈ মই কওঁ ন গাহৰি মেইন গাহৰি নাথাকে নাখায় সো নমস্কাৰ বন্ধুসকল পুনৰ স্বাগতম জনাইছো মই অন্য এটা আজি আকৌ বিন্দাছ এটা ফুড ব্লগত তো গাইজ আজি ভিডিঅ'টো অলপ বেলেগ হ'ব আজি ধুনীয়া ধুনীয়া খানা খাম লগতে আপোনালোক এখন ধুনীয়া এখন কম দামত হোটেল দেখুৱাম য'ত আপোনালোকে নিজে বনাই মেলিও খাব পাৰিব লগতে আপোনালোকে যদি বিচাৰে নিজে বনাইও খাব পাৰিব ইণ্ডিয়ান হওক বা চাইনিজ হওক বা আমাৰ অসমীয়া থালি ধুনীয়া ধুনীয়া খাদ্য খাব পাব ঠিক আছে তো ব'ল উঠিলে হোটেলখনলৈ যাওঁ আৰু ধুনীয়াকৈ আপোনালোক এতিয়া লোকেশ্যনটোৰ কথা কৈ দিম কিন্তু লোকেশ্যনটো অলৰেডি মই আপোনালোকৰ ডিছক্ৰিপশ্যনত দি দিমেই কিন্তু তথাপিতো আপোনালোক দেখুৱাই দিছোঁ আৰু এটা ইয়াত কথা হয় আৰু সেই যোনখন হোটেলত মই যাব লৈছো খুব কম দামতে আপোনালোকে ধুনীয়াকৈ ৰাতি নাইট ষ্টে কৰিব পাৰিব ঠিক আছে তো ব'লক তেতিয়াহ'লে ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আৰু আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ স্কিপ নকৰাকৈ চাব বুলি আশা কৰিলোঁ লোকেশ্যনটোৰ কথা কৈ দিছোঁ এইফালে গুচি গ'লে ডাইৰেক্ট আপোনালোকে ডিব্ৰুগড় টাউন পাবগৈ ঠিক আছে তো অলপ আগত আছে বাণীপুৰটো আৰু এইফালে আছে পূব বাণীপুৰ ধুনীয়াকৈ আপোনালোকে এইফালে যাবগৈ লাগিব ঠিক আছে যোনখন হোটেলৰ কথা কৈছোঁ আৰু এইফালে চাউলখোৱা ষ্টেচনটো ঠিক আছে অলপ আগত গ'লে আপোনালোকে চাউলখোৱা ষ্টেচনটো পাব আৰু এতিয়া হোটেলখন আছে এইফালে দেখিছেনে পূব বাণীপুৰ এইফালে সোমাই যাওঁ এতিয়া ব'লক তো এইফালে দেখিছে হাইৱেটো এনেকৈ সোমাই মেলিয়ে তো এইফালে যাবগৈ লাগিব ঠিক আছে তো এইফালে গৈ অলপ আগতে হোটেলখন আছে এইফালে মেইন হাইৱে দি আহি এইফালে গলিটো দেখিছেনে এইফালে গলিটো সোমাব গলিটোৰ নামটো হৈছে কুঞ্জমন পথ দেখিছেনে পূব বাণীপুৰ আৰু হোটেলখনৰ নাম হৈছে দ্য মহালক্ষ্মী ইন তো এতিয়া ধুনীয়াকৈ সেই হোটেলখনত যাওঁ ওচৰতে লাগি আছে হোটেলখন এইখন হোটেলত যাওঁ ধুনীয়াকৈ আপোনাক গোটেই ইয়াৰ পৰিৱেশটো দেখুৱাম তো গাইছ এতিয়া মই ধুনীয়াকৈ আপোনাক হোটেলখন দেখুৱাইছোঁ হোটেলখন হৈছে এইখন দেখিছেনে দি মহালক্ষ্মী ইন দেখিছে কি ধুনীয়াকৈ তেখেতলৈ সজাইছে চক লাইট চাইট দি বুলি ৱাও এতিয়া গাইজ ধুনীয়াকৈ ভিতৰত যাওঁ আৰু ভিতৰৰ ইণ্টেৰিয়ৰটো আপোনালোক দেখুৱামগৈ ব'লক ইফালে ধুনীয়াকৈ পাৰ্কিঙৰ ব্যৱস্থা আছে বহুত কেইখন গাড়ী সোমাব পাৰিব ঠিক আছে তো স্পেচ বহুত ডাঙৰ হয় তো ধুনীয়াকৈ ইয়াত গাড়ী আপোনালোকে ধুনীয়াকৈ ইয়াত থ'ব পাৰিব ধুনীয়াকৈ সোমাই মেলি ঠিক আছে এতিয়া যাওঁ মহালক্ষ্মী ইনত যাওঁ ধুনীয়াকৈ হোটেলত ভিতৰত সোমাই মেলি আপোনাৰ ভিতৰৰ ইণ্টেৰিয়ৰটো খুবেই ধুনীয়া মই অলৰেডি সোমালোঁ এতিয়া ধুনীয়াকৈ আপোনালোকো দেখুৱাওঁতে ব'লক এতিয়া দি মহালক্ষ্মী ইনত সোমাই গৈছোঁ এইফালে ভণ্টিয়ে ধুনীয়াকৈ খুলি দিছে থেংক ইউ তো এইফালে ভিতৰৰ ইণ্টেৰিয়ৰটো চাওক গাইজ এইফালে ৰিচিপশ্যন ঠিক আছে এইফালে আমাৰ ছাৰ বহি আছে ছাৰ কেনেকুৱা ভালনে অ'কে তো এইফালে ভিতৰৰ ইণ্টেৰিয়ৰটো চাওক কি ধুনীয়াকৈ তেখেতসকলে থৈছে ভাল লাগিছে দেখিছেনে ৱাও নাইচ তো আপোনালোকে কেতিয়াবা আহিলে ইয়াতো ধুনীয়াকৈ বহিব পাৰিব তো এতিয়া ধুনীয়াকৈ মই এই হোটেলৰ অ'নাৰজনৰ লগত চিনাকি কৰি দিম এইফালে আছে ছাৰ নমস্কাৰ নমস্কাৰ ভালনে আপোনাৰ ভাল ছাৰ আপোনাৰ বেয়া নাপাইছে যি আপুনি মোতকৈ বয়সত ডাঙৰ তথাপিতো এনেই গুড নেমটো যদি পাৰিম নেকি মোৰ নাম মীনাৰাম চুতীয়া মই মীনাৰাম চুতীয়া ন ছাৰ এই হোটেলখন খোলা কিমান দিন হ'ল এতিয়া খোলা হৈছে 7 তাৰিখে খুলিছোঁ যোৱা 7 তাৰিখে ফেব্ৰুৱাৰী অ'কে বঢ়িয়া আৰু এই হোটেলৰ বিষয়ে অকণমান দুইষাৰ ক'লে ভাল পাম হোটেলখন একচুৱেলি মই আজি এবছৰ 8 দিনমানৰ আগত আমি ষ্টাৰ্ট কৰিছিলোঁ পিছে মই ভাড়াঘৰে বনাম বুলি ভাবিছিলোঁ কিন্তু আমাৰ ৱেৰৰ কোম্পানী আহি ক'লে যে নহয় অলপ চেঞ্জ কৰক হোটেল টাইপৰ কৰক তেতিয়া আমি কাষ্টমাৰ দিম হেৰি কৰিম কিন্তু মই ভাবিলোঁ ঠিকে আছে মোৰ এটা মানে সমাজ সেৱা কৰা এটা ইচ্ছা আছিলে সেইকাৰণে এই হোটেল হিচাপে মই বনালোঁ সেইকাৰণে প্ৰায় 3 ষ্টাৰ 4 ষ্টাৰৰ নিচিনা ৰুমবিলাক বনাইছোঁ যদি আমি প্ৰাইচটো খুব ল' প্ৰাইচত ৰাখিছোঁ অ'কে প্ৰাইচটো ক'ব পাৰিব নেকি প্ৰাইচটো ডিলাক্স ৰুমবিলাক অকল 2000 টকা আমি কৰিছোঁ বঢ়িয়া আৰু ছিংগল ডিলাক্স যিবিলাক আছে সেইবিলাক আমি 1500 টকা মাত্ৰ তাৰপৰা নৰ্মেল যিবিলাক ৰুম আছে সেই ৰুমবিলাকত আমি 1500 টকা দিছোঁ ডাবুল আৰু ছিংগলবিলাক 1000 ছিংগলবিলাক বহুত কম প্ৰাইচ হৈছে এই ডিব্ৰুগড়ত চাগে ইমান কম প্ৰাইচত নাই নেকি তাকো ডিলাক্স হয় আমি যিবিলাক ৰুমত আগতে গৈছোঁ ডিলাক্স ৰুমত 6000 7000 লয় কিন্তু মই তেনেকৈ কৰা নাই এনেই ৰাইজ সেৱা কৰোঁ বুলি এনেই ইচ্ছা কৰি খুব কমটি প্ৰাইচত যাতে ৰাইজক আমি শুশ্ৰূষা কৰিব পাৰোঁ এই চিন্তা কৰোঁ যেনেকৈ মানে ৰুমবিলাকৰ প্ৰাইচ যেনেকৈ ল' কৰা হৈছে ঠিক তেনেকৈ খাদ্য বিভাগত যিটো আমাৰ ৰেষ্টুৰেণ্টৰ যিটো প্ৰাইচ লিষ্ট মেনুখনতো আমি প্ৰাইচ লিষ্টটো কম ৰাখিছোঁ কাৰণ ইয়াত আপুনি সকলো পাব তেখেতসকলে ধৰক মাটন চিকেন পৰ্ক সকলো ইয়াত ব্যৱস্থা আছে আৰু ইয়াৰ উপৰি যিখিনি অৰ্ডাৰ দিয়ে অতি সোনকালে দিয়া ব্যৱস্থা আমি কৰিছোঁ একো অসুবিধা নাপায় সকলো সুবিধা পাব অ'কে থেংক ইউ ছাৰ ইমানখিনি জনোৱাৰ বাবে অ'কে তো গাইজ শুনিলেনে
কি আচৰিত ন 2000 টকাত আপোনাৰ ডিলাক্স ৰুম পাই আছে মাই গড আনবিলিভেবল মই নিজে চক খাই গৈছোঁ 2000 টকা ভাবি চাওকচোন মই আনকি ডিব্ৰুগড়তো ইয়াত এনেকুৱা হোটেলত থকা নাছিলোঁ 2000 টকা ডিলাক্স ৰুম আৰু গুৱাহাটীতো নাই থকা ঠিক আছে সৰু সুৰা ৰুমবিলাকত থাকিছোঁ ঠিক আছে কিন্তু আচৰিত ডিলাক্স ৰুম 2000 টকাত আনবিলিভেবল তো মই আপোনাক ধুনীয়াকৈ লোকেশ্যন দি দিম ধুনীয়াকৈ লোকেশ্যনৰ মতে আপোনাক ইয়াত আহি ধুনীয়াকৈ থাকিব পাৰিব আৰু লগতে খাদ্যটো আছে গাহৰি মাংসও খাব পাৰিব শুনিছেনে গাহৰি মাংসও খাব পাৰিব চিকেন খাব মটন খাব পাৰিব লগতে ইণ্ডিয়ান চাইনিজ ডিছ সকলো খাব পাৰিব তো এতিয়া হৈছে মই ৰুম দেখুৱাম আৰু লগতে খাদ্যখিনি ধুনীয়াকৈ দেখুৱাম ঠিক আছে তো ভিডিঅ'টো চাই তো গাইজ এতিয়া সময় হৈছে ৰুম ঠিক আছে ইয়াৰ ৰুমবিলাকনো কেনেকুৱা তেখেতসকলে যে ইমান কমত থৈছে 2000 বা 1500 1000 থৈছে তো এইফালে এতিয়া মোক সহায় কৰিব ময়ূৰীয়ে ঠিক আছে হাই ময়ূৰী কেনেকুৱা খবৰ খাতি ঠিক আছে তো এতিয়া ৰুমবিলাক দেখুৱাবানে তুমি অ'কে ব'লা তেতিয়াহ'লে ৰুম চাওঁগৈ আৰু ওপৰৰ ভিতৰৰ ইণ্টেৰিয়ৰটো চাওকচোন কি ধুনীয়াকৈ থাকিলে ডেক'ৰেট কৰিছে ওপৰত ইয়াৰ প্ৰাইচটো কিমান হ'ব 1500 হ'ব ন এইটো ন অ'কে তো দেখিছে গাইজ এইটো হৈছে 1500 টকীয়া ৰুম কিমান ধুনীয়াকৈ দিছে চব চাফা ভাল লাগিছে নিট এণ্ড ক্লিন আৰু এইফালেও আছে তো দুখন বেড আপোনালোকে পাই আছে এইফালে এখন ধুনীয়াকৈ 1500 টকাত আপোনালোকে ধুনীয়াকৈ থাকিব পাৰিব নাইচ এতিয়া বোলে আৰু বেলেগ ৰুম চামগৈ আৰু এইফালে দেখিছে ধুনীয়াকৈ আপোনাক কেতিয়াবা বনাই মেলিও ইয়াত খাব পাৰিব আৰু লেট্ৰিন বাথৰুমটো মই আপোনালোকক দেখুৱাই দিছোঁ ঠিক আছে মজা নাইচ 2000 ৰুপিছত ডাবল ডিলাক্স ৰুমটো ন তো গাইজ দেখিছেনে কি ধুনীয়া লাগিছে চাওক 2000 টকাত আপোনালোকে AC আছে বিচনাখন দেখিছে কিমান ধুনীয়া আৰু এইফালে টিভিও আছে ৱাও আৰু এইফালে ধুনীয়াকৈ আপোনালোকে বস্তু থ'ব পাৰিব আৰু ছেকেণ্ড কথা হ'ল বাথৰুমটো ঠিক আছে তো এইফালে যে বাথৰুম গিজাৰো আছে ৱাও নাইচ কিমান ধুনীয়া লাগিছে বাথৰুমটো ভাল লাগিছে আৰু এইফালে মই এতিয়া গাইজ হৈ গ'ল লাষ্ট মোৰ ৰুমটো আছে ঠিক আছে ছিংগল ৰুমটো দেখাম ব'ল আহক স্যাৰ আপোনাৰ ৰুমটো দেখাম এতিয়া মই অ'কে তো আহক মোৰ ৰুমটো চাবলৈ ৱাও গাইজ কি ধুনীয়া ৰুম চাওক আৰু এতিয়া এনেকুৱা বিচনা ধাম খাই পৰি গ'ল মজা লাগিছে গাইজ সঁচাকৈ কিমান কমফৰ্ট পাইছোঁ বিচনাখন আজি ৰাতিটো ইয়াতে ষ্টে কৰিম আৰু দেখিছেনে টিভি লাগি আছে নেটফ্লিক্স আছে এমেজন প্ৰাইম আছে দেখিছেনে ইউটিউব আছে গোটেইখিনি আপুনি ইয়াত চাই মজা ল'ব পাৰিব আৰু যিহেতু ইয়াত ৱাইফাই কানেকশ্যন আছে ধুনীয়াকৈ আপুনি নিজৰ নেট খৰচ নকৰাকৈ ৱাইফাই কানেকশ্যন লৈ থাকিব পাৰিব এতিয়া মই আপোনালোকক দেখুৱাম বাথৰুমটো এইফালে বাথৰুমটো দেখুৱাম ৱাও বাথৰুমটো চাওক ধুনীয়া দেখিছেনে গিজাৰ আছে ধুনীয়াকৈ আপুনি ইয়াত ধুনীয়াকৈ গা ধুব পাৰিব মইতো আজি ৰাতিপুৱাই সেইটো দি ধুম আৰু ভাল লাগিছে ৰুমটা বহুত ধুনীয়া আৰু কি লাগে গাইজ 1500 টকাত ইমান হাই-ফাই ৰুম ডিলাক্স মজা লাগিছে ভাল লাগিছে বহুত ধুনীয়া ৰুম তো আপোনালোকে একদম ধুনীয়াকৈ ইয়াত আহিব পাৰিব 2000 টকাত বা 1500 টকাত বা 1000 টকাত ধুনীয়াকৈ ইয়াত থাকি নাইট ষ্টে কৰিব পাৰিব এতিয়া হৈছে সময় হৈছে খোৱা ইয়াত নেকি হোটেলখনটো মোক দেখুৱালে বা ৰুমবিলাকো দেখুৱালে এতিয়া খানাবিলাকনো কেনেকুৱা হয় মই আপোনালোকক ক'ম ঠিক আছে এতিয়া ধুনীয়াকৈ তেখেতসকলে যি খাদ্য উলিয়াব মোক খাব দিব মই এইখিনি আপোনালোকক কৈ আছোঁ তেতিয়াহ'লে ভিডিঅ'টো চাই থাকক মজা হ'ব দি মহালক্ষ্মী ইনৰ মেইন খাদ্যবিলাক গাইজ আহি গ'ল এতিয়া ধুনীয়াকৈ খাম আৰু আপোনালোককো দেখুৱাম ঠিক আছে আৰু এইখিনি খানা আমাৰ মাজত আজি আহি গৈছে দেখিছেনে কি ধুনীয়াকৈ তেখেতসকলে প্ৰেজেণ্টেশ্যনটো কৰিছে আৰু এইখিনি খানাটো কমেই হৈছে আপোনাৰ ইয়াৰ বাহিৰেও যদি আপোনাৰ কিছুমান খাদ্য বিচাৰে ঠিক আছে যেনেকৈ হওক চাইনিজ ডিছ হওক ইণ্টাৰকণ্টিনেণ্টেল ডিছ হওক বা ইণ্ডিয়ান ডিছ সকলো ধৰণৰ খাদ্য পাব যিহেতু মই থলুৱা খাদ্য খাই ভাল পাওঁ সেইকাৰণে থলুৱা খাদ্য তেখেতসকলে আজি ৰেডি কৰি দিছে আপোনাক ইয়াৰ পৰা যিকোনো আইটেমছ বিচাৰিলে আপোনালোকে পাব ঠিক আছে ইয়াত এতিয়া কি আছে মই সকলো আপোনাক কৈ যাম এইফালে আছে ভাত এইফালে নেমু টেঙা এইফালে পিঁয়াজ ঠিক আছে তো এইফালে আছে আলু পিটিকা এইফালে আছে গ্ৰীণ চাটনি এইফালে আছে খৰিচা চাটনি আৰু এইফালে ভেন্দি ভাজি আছে কলডিল ভাজি আৰু এইফালে কৰ্দৈ টেঙা মিঠা চাটনি বনাইছে এইফালে আছে জিলিমিলি ভাজি আৰু এইফালে আছে মাছৰ মাথা দি মুড়ি ঘণ্টা বনাইছে তো এইফালে আছে গাহৰি মাংস ড্ৰাই ফ্ৰাই এইফালে আছে মাছৰ পেটু আৰু এইফালে আছে মিক্স চব্জি এটা বনাইছে এইফালে আছে দাইল এইফালে আছে কচু ঔটেঙা দি এটা থলুৱা খাদ্য বনাইছে ভাল লাগিছে এইফালে আছে চিকেন কাৰী আৰু এইফালে আছে হাঁহৰ মাংস এইফালে আছে চালাড এইফালেও এটা গ্ৰীণ চাটনি বনাইছে আৰু এইফালে এটা গাহৰি মাংস কাৰীকণ চাক কি ধুনীয়া লাগিছে কাৰীকণ দেখিছেনে ৱাও আৰু এইফালে আছে বাহু মাছ মজা আৰু এতিয়া গাইছে এইখিনি ধুনীয়াকৈ খাম আৰু আপোনালোকক কম ঠিক আছে তো দেখিছেনে আপোনালোকে ইয়াত আহিলে এইখিনি খাদ্য খাব পাব যদি বিচাৰে আৰু লগতেও যদি ইয়াৰ লগত যদি আপোনালোকে বেলেগ খাদ্যও যদি বিচাৰে সেইখিনিও পাব ইয়াত যিকোনো খানা এভেইলেবল এতিয়া মই খাম আৰু আপোনালোকৰ ৰিভিউটো কৈ আছোঁ এতিয়া খোৱাৰ সময় ঠিক আছে এতিয়া ধুনীয়াকৈ খাম আৰু আপোনালোকক
কম খাদ্যখিনি কেনেকুৱা হৈছে আৰু সঁচাকৈ ভাল লাগিছে এনেকুৱা এখন হোটেল য'ত একদম খুব কম দামতে আপোনালোকে থাকিব পাৰিব আৰু লগতে খাদ্য মানে নেক্সট লেভেলৰ খাদ্য পাব একদম অসমীয়া থলুৱা জিলিমিলি শাকৰ পৰা মাগুৰ মাছৰ তৰকাৰী পৰা শিঙি মাছৰ একদম থলুৱা খাদ্য আপোনালোকে ইয়াত খাব পাব আপোনালোকে খালি এবাৰ অৰ্ডাৰ দিব ঠিক আছে লগতে চাইনিজ ডিছটো পাব এইটোতো কমন হৈ যায় ন বিশেষকৈ আমাৰ অসমততো অসমীয়া থলুৱা খাদ্যটো মেইন ঠিক আছে আৰু সেইখিনি পাইছোঁ ইয়াত ঠিক আছে তো এতিয়া মই খাওঁ আৰু আপোনালোকৰ ৰিভিউ কওঁ তথাপিতো এবাৰ খাদ্যখিনি দাদাই ধুনীয়াকৈ দেখুৱাই দিয়ক দাদা তো দেখিছেনে কি ধুনীয়াকৈ লাগিছে প্ৰেজেণ্টেশ্যনটো কি ধুনীয়াকৈ তেখেতসকলে কৰিছে ভাল লাগিছে এতিয়া ধুনীয়াকৈ খাম মুখলৈ কৈ দিয়ে তো এতিয়া ধুনীয়াকৈ খাওঁ ঠিক আছে তো এইফালে ভাত অলপ লৈ লওঁ ওচৰলৈ আহিব মানে ইমানখিনি খাদ্য হৈছে ন এতিয়া কোনফালৰ পৰা কি খাওঁ ধৰিব পৰা নাই তথাপিতো প্ৰথম একদম বইল দাইলৰ পৰা ষ্টাৰ্ট দিম দেই গাইছ এইফালে দাইলটো দেখুৱাই দিব তো এইফালে ধুনীয়াকৈ দাইল দেখিছেনে খাব লৈছোঁ একদম বইল দাইল লগতে ধনিয়া দেখিছেনে ভাতখিনি মাৰিছে অ'কে তো প্ৰথম বাইট ল'ব লৈছোঁ দাইলখন বৰ ধুনীয়া হৈছে একদম থলুৱা হৈছে মানে দাইলখন খাই মই সুখ পাইছোঁ আৰু বাকীখিনি খাদ্যটো খাবলৈ আছেই নহয় জানো অ'কে তো এতিয়া দেখিছেনে এইফালে জিলিমিলি শাক বৰ আপুৰুগীয়া শাক দেই আজিকালি ক'তনো পায় জিলিমিলি শাক কওকচোন বাৰু মোক তাৰপিছত জিলিমিলি শাক খাব লৈছোঁ সুন্দৰ সময় আছে গাহৰি মাংস খোৱা দেই দেখিছেনে কি ধুনীয়া কালাৰ আৰু পিচটো চাওক কিমান ডাঙৰ পিচ অ' মাই গড ইয়াৰ গ্ৰেভি অকণ ধুনীয়াকৈ লৈ লওঁ ৱাও দেখিছেনে দেখিছে কি ধুনীয়া ডাঙৰ গাহৰি পিচ ওচৰলৈ আনক মোবাইলত ফ'কাছ কৰোঁ তো এইফালে দেখিছে কি ধুনীয়া গাহৰি মাংস পিচ ৱাও ডাঙৰ অসমত বিশেষকৈ মই কওঁ ন গাহৰি মেইন গাহৰি নেখালে কাম নাই সাংঘাতিক ধুনীয়া বনাইছে তেনেকৈ মছলা পাতি ইউজ কৰা নাই আৰু নহৰু আদা পেষ্টৰ ওপৰত বনাইছে সুন্দৰ মানে মছলা পাতি দিলে ইমান ভাল নালাগে হয় নাই কওকচোন ৰাইজ কিন্তু ইয়াত মছলা পাতি তেনেকৈ নাই নহৰু আদা পেষ্টৰ খুব দিছে মানে খুব কম পৰিমাণ কিন্তু ভাল লাগিছে এইটো কোনো অপকাৰ নকৰে তাৰমানে নাইচ আৰু এতিয়া এইফালে গ্ৰীণ চাটনি অকণ লৈ লৈছোঁ এইফালে মাছৰ পেটু এনেকৈ লৈ লওঁ দেই আপোনালোকে গম পায় মই মাছৰ পেটু কিমান ভাল পাওঁ সেইকাৰণে তাই হাতে দিয়ে মাৰি দিছোঁ সুন্দৰ ভাল আৰু এইফালে মিক্স চব্জি আৰু এতিয়া এইফালে আলু পিটিকা এইটোতো গাইছ মেইন আলু পিটিকা মেইন এতিয়া ধুনীয়াকৈ আলু পিটিকা ভাত লগত সানি লওঁ আলু পিটিকাত সৰু জলকীয়া কাটি দিছোঁ যে মজা তো গাইছ ভাত খাই আছোঁ দেখিছেনে ভাত আৰু অকণ লৈ লওঁ তো এতিয়া খাম গাহৰি মাংস ড্ৰাই ফ্ৰাই এইবিলাক গাহৰি মাংস ড্ৰাই ফ্ৰাই মজা এইফালে
তো এইফালে দেখিছেনে গাহৰি মাংস কি ধুনীয়া ড্ৰাই ফ্ৰাই কৰিছে তো সঁচা কথা ক'ব গ'লে খাদ্যখিনি ধুনীয়াকৈ খালোঁ ঠিক আছে আৰুতো খাব আছে বাৰু ৰিভিউটো দিলোঁ আপোনালোকক মই এনেকুৱা হোটেলত খোৱা নাছিলোঁ গম পাইছেনে এনেকুৱা হোটেলত মই জীৱনত খোৱা নাছিলোঁ য'ত ৰাতি থাকিব পৰা আৰু ইমান ধুনীয়া থলুৱা খাদ্য ক'ত পাব গাইছ আপোনালোকে নিজে কওকচোন বাৰু আৰু ছেকেণ্ড কথা প্ৰাইচটো কম 2000 টকাত ডিলাক্স ৰুম লগতে খাদ্য পাব একদম থলুৱা মানে মই আচৰিত খাই গৈছোঁ সঁচা কথা কৈছোঁ দেই মই এনেকুৱা ৰেষ্টুৰেণ্ট বা হোটেলত বনোৱা নাছিলোঁ এবাৰ ফাৰ্ষ্ট টাইম বনাইছোঁ য'ত আপোনালোকে ডিলাক্স ৰুমত পাব 2000 টকাত আৰু লগতে খাদ্য পাব একদম থলুৱা গম পাইছে আপোনালোকে দেখিলেই চাগে জিলিমিলি শাক খুতৰা শাক এনেকুৱা ধৰণৰ কচু লতি তেনেকুৱা ধৰণৰ খাদ্য ইয়াত পাব আপোনালোকে তো আহক খাই চাওক থাকি চাওক কেনেকুৱা পায় জনাব ঠিক আছে যদিহে আপোনালোকে এই ভিডিঅ'টো চাই ভাল পালে তো প্লিজ আপোনালোকে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব আৰু যিমান পাৰে শ্বেয়াৰ কৰিব ঠিক আছে যিমান পাৰে এই ভিডিঅ'টো শ্বেয়াৰ কৰক আৰু লাইক কৰিব বেল আইকনটো যোনটো আছে টিংকৈ বজাব নাপাব এনেকুৱা ধুনীয়া ফুড ব্লগ লৈ আহি থাকিম আৰু তলত মোৰ ইনষ্টাগ্ৰাম আইডিটো আছে প্লিজ চাব ঠিক আছে ফ'ল' কৰি দিব তো আজিলৈ বাই